পৰা নতুন বছৰ পৰিল, 2024 আজিৰ পৰা ষ্টাৰ্ট হ'ল। মই সকলোকে মোৰ ফালৰ পৰা, মোৰ ফেমিলি ফালৰ পৰা নতুন বছৰৰ শুভেচ্ছা যাচিলোঁ আপোনালোক সকলোলৈ। আপোনালোকৰ ফেমিলি সদায় ভালে ভালে থাকক আৰু মোৰ ফেমিলিৰ লগতে আপোনালোকৰ ফেমিলিও সকলোৱে ভালে ভালে থাকক, তাৰে কামনাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। নতুন বছৰৰ শুভেচ্ছা সকলোকে জনালোঁ আৰু এই নতুন বছৰটো যাতে সকলোৱে ভালে ভালে থাকে, আমাৰ ফেমিলিৰ লগতে আপোনালোকৰ ফেমিলিও সকলোৱে ভালে ভালে থাকক, তাৰে কামনাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ। আৰু এনেকৈ যাতে সকলোৱে ভালে ভালে থাকে, একো বিপদ আপদ নোহোৱাকৈ নতুন বছৰটো ধুনীয়াকৈ পাৰ হয় সকলোৰে, আৰু সকলোৱে ভালে ভালে থাকক। আমাৰ ফেমিলিৰ ফালৰ পৰা আপোনালোকক সকলোকে, মোৰ যিসকল ফ্ৰেণ্ডছ আছে সকলোকে মই হেপী নিউ ইয়াৰ নতুন বছৰৰ শুভেচ্ছা জনালোঁ। আজি 1 তাৰিখৰ দিনা মই আৰু মোৰ হাজবেণ্ড ঘৰতে আছোঁ, গধূলিকৈ যাম কিজানি, ল'ৰা ছোৱালীকেইটা ওলাই গৈছে আৰু আপোনালোকে ক'ত ক'ত গ'ল আজিৰ দিনত জনাবচোন, আজিতো সকলোৱে যায়। নতুন বছৰ পৰিল, 2024 আজিৰ পৰা ষ্টাৰ্ট হ'ল। মই সকলোকে মোৰ ফালৰ পৰা, মোৰ ফেমিলি ফালৰ পৰা নতুন বছৰৰ শুভেচ্ছা যাচিলোঁ আপোনালোক সকলোলৈ। আপোনালোকৰ ফেমিলি সদায় ভালে ভালে থাকক আৰু মোৰ ফেমিলিৰ লগতে আপোনালোকৰ ফেমিলিও সকলোৱে ভালে ভালে থাকক, তাৰে কামনাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। সকলোৱে ভালে ভালে থাকক। হেপী নিউ ইয়াৰ অল অফ ইউ। থেংক ইউ।